বহু জল্পনা কল্পনাৰ অন্তত ইউনেস্কে চৰাইদেউৰ মৈদাম ক্ষেত্ৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদান কৰিলে আনুষ্ঠানিকভাৱে আৰু ইয়াকে লৈ বৰ্তমান শিৱসাগৰ জিলা তথা চৰাইদেউ জিলা তথা সমগ্ৰ অসমতে আনন্দৰ জোৰা উঠিছে আৰু এই স্বীকৃতি লাভৰ ক্ষেত্ৰত বহু ব্যক্তিৰ অৰিহণা আছে চৰকাৰৰ অৰিহণা আছে ভাৰত চৰকাৰ অসম চৰকাৰৰ অৰিহণা আছে সেইদৰে বহু বিশিষ্ট বুৰঞ্জীবিদৰো অৰিহণা আছে মোৰ কাষত বৰ্তমান আছে বিশিষ্ট বুৰঞ্জীবিদ তথা সেই চৰাইদেউ মৈদাম ক্ষেত্ৰক যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিব লাগে তাৰ বাবে যি দছেৰা প্ৰস্তুত হৈছিলে সেই দছেৰা কমিটিৰ এগৰাকী অন্যতম সদস্য জিতেন বৰপাত্ৰ গোহাঁই মই জিতেন বৰপাত্ৰগোহাঁইৰ পৰা জানিব বিচাৰিম তেওঁ কি ক'ব বিচাৰে কাৰণ সেই স্বীকৃতি অৱহাৰিলে অসম বা ভাৰত চৰকাৰে ইউনেসক যিটো আমাক স্বীকৃতি দিলে আজি চৰাইদেউক সেইটোৰ কাৰণে আমি তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু আমি চৰকাৰৰ যিটো পদক্ষেপ তাৰ প্ৰতি আমি চৰকাৰক ধন্যবাদ জনাইছোঁ আৰু কেন্দ্ৰীয় চৰকাৰেও ধৰি লওক এই পদক্ষেপটো লোৱাৰ কাৰণে আমি তেখেতক ধন্যবাদ জনাইছোঁ আৰু ইউনেসকৈ যে অসমৰ এই চৰাইদেউ সামাজিক ক্ষেত্ৰ যি নেকি আহোম যুগৰ ছশ বছৰীয়া শাসনকালৰ ঐতিহ্য জীয়াই ৰাখিছে তাৰ ক্ষেত্ৰত যে চৰকাৰে এই স্বীকৃতি দিলে ইউনেস্কৈ তাৰ কাৰণে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কি কৰিব লগা থাকিব পাৰে এতিয়া কথা হ'ল কি এই চৰাইদেউ যিটো ৱৰ্ল্ড হেৰিটেজ হ'ল বা বিশ্ব ঐতিহ্য হিচাপে স্বীকৃতি দিলে এতিয়া ইয়াৰ লগত মই আজি দুহেজাৰ চৈধ্য চনৰ পৰাই জড়িত হৈ আছোঁ আৰু এই দুহেজাৰ চৈধ্য চনতে মই শিৱসাগৰ জিলাৰ আমি দিলীপ বুঢ়াগোঁৱাই মই প্ৰেমগগৈ আদি কৰি এখন এক্সপাৰ্ট কমিটি হিচাপে আমি পাঁচশ একাৱন্নটা কীৰ্তিচিহ্ন আমি চিনাক্তকৰণ কৰিছিলোঁ আৰু এইটো তেতিয়া আছিলে আমাৰ শিৱসাগৰ ডি চি আছিলে মীনাক্ষী চন্দ্ৰম আৰু তেতিয়াৰ পাছৰ পৰা অন্ততঃ এই যোৱা সৰ্বানন্দ সোণোৱালৰ চৰকাৰৰ দিনত এইটো দ্ৰুতগতিত হ'ল কিন্তু তাৰ আগতে তৰুণ গগৈ চৰকাৰ থাকোঁতেও এতিয়া এইটো প্ৰথম পদক্ষেপ লৈছিলে আৰু এতিয়া এই পৰৱৰ্তী সময়ছোৱাত আমি দেখিলোঁ যে তাত আমি জৰীপ কমিটিৰ মই এজন তাৰ সদস্য আছিলোঁ চৰাইদেউ সীমা নিৰ্ধাৰণ যিখন কমিটি চৰাইদেউ সীমা নিৰ্ধাৰণ মানে চৰাইদেউ মৈদাম ক্ষেত্ৰৰ সীমা নিৰ্ধাৰণ কমিটিৰ মই এজন সদস্য আছিলোঁ আৰু সেই সদস্য হিচাপে আমি চাৰি হাজাৰ সাতশ ছাপন্ন বিঘা মাটি চিনাক্তকৰণ কৰি দিছিলোঁ সীমা এটা নিৰ্ধাৰণ কৰি দিছিলোঁ আৰু এই সীমা নিৰ্ধাৰণ কৰিবলৈ যাওঁতে আমি চাৰিশৰ ওপৰত আমি তাত মৈদাম দেখিছিলোঁ আৰু এই মৈদাম বিলাকৰ ভিতৰত এতিয়া যিখিনি মৈদাম চৰকাৰে সংৰক্ষণ কৰিছে বা ইউনিছ কৰি স্বীকৃতি দিছে সেইখিনিত হয়তো হয়তো ত্ৰিশ চল্লিছটা মানহে মৈদাম আছে বাকী কিন্তু তাৰ ৱালৰ বাহিৰত এই চাৰিশ পঞ্চাছ বিঘা বাহিৰত যিখিনি মৈদাম আছে সেইখিনি ধৰি লওক জড়গাঁৱৰ ৰাজধানী থকা ৰজাসকলৰ মৈদাম আছে প্ৰাণীসকলৰ মৈদাম আছে এতিয়াও ধৰি লওক তিনিশ পঞ্চাছটামান মৈদাম চৰাইদেউৰ আশে পাশে বা এই চাৰে হাজাৰ সাতশ ছাপন্ন বিঘা মাটি সিঁচৰিত হৈ আছে চুকাফা মৈদামটো এতিয়া ইউনেস্ক' যিটো দছিয়াৰ যিখন হৈছে বা যিটো ইউনেস্কে যিটো চৰাইদেউ অঞ্চলত স্বীকৃতি দিছে সেই অঞ্চলত কিন্তু চুকাফা মৈদাম সোমোৱা নাই কাৰণ চুকাফা মৈদামটো আমাৰ সাধাৰণ ৰাইজে চৰাইদেউ যেতিয়া চাবলৈ যায় তেতিয়া তেওঁলোকে এই চৰকাৰ ষ্টেট আৰু চেণ্ট্ৰেল গভমেণ্টে সংৰক্ষণ কৰা মৈদাম কিনিয়ে থাকে কিন্তু চুকাফা মৈদামটো আছে চৰাইদেউৰ যিখন প্ৰাচীন ৰাজধানী তাৰ ৰাজধানীৰ পৰা উত্তৰ পূব ফালে এটা চুকাত আছে গতিকে চৰাইদেউৰ যিখিনি মৈদাম অঞ্চল তাৰ পৰা তিনি কিলোমিটাৰ দক্ষিণে আছে গতিকে এতিয়া মাত্ৰ চাৰি পাঁচশ ছাপন্ন বিঘা মাটিতহে এই চৰকাৰে এই ৱৰ্ল্ড হেৰিটেজ স্বীকৃতি দিছে এতিয়া কি আহ্বান জনাব এটি আমি অধ্যয়ন জানাইছো যে চড়াইদে যানখিনি রজা আর রানী মানি মৈদাম আছে যিনি জগ গাঁ রাজধানী থাকা রজা রানী মৈদাম ময়দাম রংপুরের রাজধানী ৰজা রজা রানী সকলের ময়দাম চরাদেউ শাসন করা সাতজন রজা চুকাফাকা আদি করে ছুটে ওপার চুপি নয় যিখিনি মৈদাম আছে এই সকল মৈদাম যাতে বিশ্ব ঐতিহ্য ক্ষেত্রের যোগেদিনেই অন্তত সংরক্ষণ করে আর সরকার আৰু আর সেন্ট্রেল যে তার যাতে সৌন্দর্যবর্তন করে এই আমি আশা রাখি এই কারণে যে আমি ইয়ার দচিয়াৰ প্ৰস্তুত কৰাৰ পৰা আৰম্ভ কৰি সীমান নিৰ্ধাৰণলৈকে আমি প্ৰত্যক্ষভাৱেই যথেষ্ট আমি মৈদাম দেখিছোঁ আৰু সেইবিলাক এতিয়াও বেদখল হৈ আছে বালি মৈদাম অঞ্চলত যিখিনি মৈদাম আছে সেইখিনি বেদখল হৈ আছে আৰু জ্যোতি ভীম গুড়াঘাঁ সমাধি কাষত যিখিনি মৈদাম আছে সেইখিনি যে বেদখল হৈ আছে আৰু যিখিনি আমি ৰাণী মৈদাম বুলি কওঁ ফুলে চৈকুঁৱী মৈদাম বুলি উত্তৰৰ পৰা দক্ষিণলৈকে বালি মৈদামৰ পৰা ফুলে চৈকুৱী মৈদামলৈকে এই ধৰি লওক যথেষ্টখিনি মৈদাম আছে আৰু তাত চাৰি হাজাৰ সাতশ ছাপন্ন বিঘা মাটিত যিখিনি মৈদাম আছে সেইখিনি যাতে পূৰ্ণ সংৰক্ষণ কৰি চৰকাৰে অন্যান্য ব্যৱস্থা কৰে সেইটোৱে আমি আহ্বান জনাই হয় তেওঁ আহ্বান জনাইছে কাৰণ স্বৰ্গদেউ চাওলং চুকাফাৰ চাওলং চুকাফাৰ যিটো মৈদাম সেই মৈদাম কিন্তু এতিয়াও সং সঠিকভাৱে সংৰক্ষণ হোৱা নাই বা এই যি ঐতিহ্য হিচাপে স্বীকৃতি দিয়া হৈছে বিশ্ব ঐতিহ্য হিচাপে তাতো অন্তৰ্ভুক্ত হোৱা নাই অনাগত দিনত সেই যিবিলাক অন্তৰ্ভুক্ত নোহোৱাকৈ ৰৈ গৈছে মৈদাম সেই এলেকাত বৰ্তমানে পৰা নাই সেই মৈদামসমূহ যাতে সঠিক সংৰক্ষণ কৰে তাৰ বাবে আহ্বান জনাইছে বিশিষ্ট বুৰঞ্জীবিদ জিতেন বৰপাত্ৰগোহাঁই